नमस्कार पुनर्बार आपोनालोकक मोर चेनेललै स्वागतम जनाइछो आरो आजि आमी एटा बिखेक कामर बाबे उलाइछो एया मनेटियाखार कनमानी हत आमी 12टा मान कनमानी लग लागि काइलै आमार जेहेतु 2 नभेम्बर 2017 सनत आमार दलटिक गठन होइसिल आरो हे उपलक्षे आमी आजि 1 नभेम्बर तारिखे हिमलुगुरित थका बिद्धाश्रम तालै जाबोले उलाइछो आरो ताते आमी आजि दिनटो उद्यापन करिम আৰু আগলে ভিডিওটো চাই থাকক তেতিয়া গম পাব সকলো জন্মদিন উদযাপন কৰিবৰ বাবে আমি হিমলুগুৰি বিদ্যাশ্ৰমলৈ গৈছিলোঁ আৰু তাত আমি খুব বেছি আনন্দিত হৈ পৰিছিলোঁ কাৰণ আমি ককা আইতাৰ মৰম বিচাৰি ককা আইতাৰ ওচৰলৈ গৈছিলোঁ আৰু আমি এটা কেক লৈ গৈছিলোঁ আইতাহঁত ককা আইতাহঁতৰ ওচৰলৈ আৰু লগতে আমি তেওঁলোকৰ সৈতে অলপ পায়স খাইছিলোঁ আৰু কেক কাটিবলৈ আইতাহঁতক দিছিলোঁ খুব বেছিকৈ ভাল লাগিছিল কিন্তু আমাৰ অলপ দুখো লাগিছিল কিয়নো আইতাহঁতে কান্দিছিল আইতা ককাসকলে কান্দিছিল তেতিয়া আমাৰ খুব বেছিকৈ দুখ লাগিছিল কিন্তু জীৱনৰ এটা পাহৰিব নোৱাৰা দিন কণমানিহঁতেও দিনটো খুব ভালদৰে উদযাপন কৰিছিল আমি কণমানিহঁতৰ যিসমূহ প্ৰতিভা আছে সেই প্ৰতিভাসমূহ তেওঁলোকে দেখুৱাবলৈ ইচ্ছা কৰিছিল আৰু ককা আইতাহঁতৰ আগত তেওঁলোকে দিহানাম লগতে কবিতা আবৃত্তি সাধু আৰু গগনা নেগেৰা আদি বজাই শুনাইছিল আৰু তেওঁলোকে আমাক লগ পাই খুব সুখী হৈছিল আৰু তেওঁলোকে আমাক পুনৰবাৰ যাবলৈ আমাক তেওঁলোকৰ ওচৰলৈ মন গ'লেই যাবলৈ কৈছিল আৰু সঁচাকৈ ক'ব গ'লে আমাৰ খুব বেছিকৈ ভাল লাগিছিল এই হেঁপাহতে মই ৰাখী কেকটো বনাই দিয়াৰ বাবে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু বিপিন হাজৰিকাদেৱক মই বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ কাৰণ দাদাই আমাক প্ৰথমৰ পৰা শেষলৈকে তেওঁলোকৰ ওচৰলৈ লৈ যোৱাত বহুত সহায় কৰিছিল আৰু বিপিন দাই আমাক প্ৰতিটো ক্ষেত্ৰতে সহায় কৰে তেওঁক আমি বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ ভাগ্য বিনু ভাধ দেখি মোকে পাইলে লাগ এফালে লোক বহুতি এফালে লোক মুকুতি
পৰীক্ষা দিয়াহে কি হ'ব। ধনে ক'লে, এহ আমি দুয়ো একেলগে থাকিলে বনৰীয়া জন্তুৱে বা কি দা কৰিব পাৰিব। একতাই পৰম বল, বুজিছা বন্ধু? দুয়ো এনেদৰে কথা পাতি গ'ল। কবি অম্বিকাগিরি রায় সোধাইদেব রচিত কবিতা, তই ভাঙিব লাগিব শিল, তই ভাঙিব লাগিব শিল, নোৱাৰো বুলিলে নহব যে ভাই, ঢিলতে পৰিব শিল, ক্ষত বিক্ষত অংগ আৱৰি মুখেদি ৰক্ত পৰিব ভাগৰি, কলিজা কণীও পৰিব ভাগৰি, দেহে খুলি যাব শিল, পৰি মৰি উঠি কোবাব লাগিব, তেহে পাখানৰ বক্ষ ভেদিব, তেহে পুৰধনি মাতৃ জাগিব, লক্ষ্যৰ হতধাৰ হত জনমৰ কলংক কালিমা, পুঁজি সাঁচি লোৱা গোলামী গৰিমা, উটুৱাই নিব বাঢ়িব মহিমা, তেহে কলা বগা হ'ব তুমি। ধন্যবাদ। ৰিম্পী বুঢ়াগোহাঁয়ে এটা খুব ধুনীয়া উপহাৰ আইতা ককাহঁতৰ বাবে বনাইছিল। তাই নিজ হাতেৰেই ধুনীয়াকৈ মৰমৰ ককা আইতা লিখি এখন উপহাৰ বনাই লৈ গৈছিল আৰু আইতা ককাহঁতক তাই উপহাৰটো দিছিল আৰু তেওঁলোকেও উপহাৰটো ধুনীয়াকৈ লৈছিল আৰু তেওঁলোকে আমাক সমূহীয়াকৈ তাৰ আশীৰ্বাদ কৰিছিল। আমাক তেওঁলোকে খুব ভাল পাইছিল যেন আমাৰ অনুভৱ হৈছিল। তেওঁলোকে আমাক পুনৰবাৰ আকৌ যাবলৈ কৈছিল আৰু আমি নিশ্চয় কেতিয়াবা পুনৰ যাম। আৰু সঁচাকৈয়ে ক'বলৈ গ'লে মই নিজেও সৰুৰে পৰা আইতা ককাৰ মৰম পোৱা নাছিলোঁ, কোনোবাখিনিত সেই মৰমখিনি অনুভৱ কৰিব পৰা নাছিলোঁ আৰু আইতা ককাৰ ওচৰলৈ গৈ খুব বেছিকৈ ভাল লাগিল। আমি বৰ্তমান